হেল্ল' বন্ধু কাৰেণ্টা চামলৈ স্বাগতম আজি আপোনালোকক এটা কথা অৱগত কৰিবলৈ লৈছোঁ সেইটো হৈছে আপোনালোকৰ ঘৰত যিবিলাক সাঁচি গছ আছে যদি সেই সাঁচি গছবিলাকত মাল নাই তেতিয়াহ'লে কোনো চিন্তা নকৰিব কাৰণ আপুনি মাল নহ'লে আপোনাৰ কৰণীয়টো হ'ল সেই গছজোপাত আপোনাৰ ফুল আৰু ফল আছেনে যদি আপোনাৰ সেই গছজোপাত ফুল আৰু ফল আছে তেতিয়াহ'লে আপুনি এতিয়াই পলিথিন কৰাৰ ব্যৱস্থা কৰক মানে আপোনাৰ যিমানখিনি গুটি হ'ব আপুনি গুটিখিনি সংগ্ৰহ কৰি পচাব পচাই আপুনি পলিথিন কৰিব পলিথিন কৰি আপুনি প্ৰত্যেকটো পুলিতে দহ টকাকৈ আপোনাৰ অঞ্চলৰ প্ৰত্যেক ঘৰ মানুহকে অন্তত দহটা বাৰটা দহটা বাৰটাকৈ পুলি বিক্ৰী কৰাৰ ব্যৱস্থা কৰক যেতিয়া আপোনাৰ অঞ্চলৰ এশ ঘৰ মানুহত মিনিমাম এশ ঘৰ মানুহত সাঁচি গছ হৈ যাব তেতিয়া স্বাভাৱিকতে আপোনাৰ পুলিবিলাকত পোকে ধৰিব কাৰণ তেতিয়াহে এই পোকৰ বিস্তাৰ সাধন হ'ব এক দুই নম্বৰ কথা যদি আপোনাৰ এশডাল গছ থাকে যদি আপোনাৰ অঞ্চলত এশডাল পাঁচ ফুট বা ছুট গুলাইৰ সাঁচি গছ থাকে তেতিয়াহ'লে আপোনাৰ তালৈ যদি পোক নাযায় তেতিয়া কিন্তু আপোনাৰ বেপাৰী যাব কাৰণ আপুনি এইটো নেভাবিব যে আপোনাৰ গছডালত পোকে খোৱা নাই গতিকে মাল নাই নহয় আপোনাৰ পোকে নোখা গছডালতো মাল ওলাব কিন্তু দুডাল গছৰ কাৰণেই আপোনাৰ লখিমপুৰহেন জেগালৈ মই কৈছোঁ লখিমপুৰলৈ দুডাল গছৰ কাৰণে গোলাঘাট বাতি পৰিয়াৰ পৰা চাৰিজন বেপাৰী কেতিয়াও নাযায় কাৰণ সেই চাৰিজন বেপাৰীয়ে ইয়াতেই উভয় নদীকৈ মাল পাই আছে প্ৰত্যেক দিনে উভয় নদীকৈ মাল পাই আছে কিন্তু কি খাতিৰত আপোনাৰ তালৈ যাব আপোনাৰ তালৈ কেতিয়া যাব যেতিয়া তেওঁলোকে গম পাব বা তেওঁলোকক মই লগ খবৰ দিম যে এশজোপা এনেকুৱা গছ আছে পাঁচ ফুট গোলাইৰ এশজোপা গছ আছে বা ডেৰশজোপা গছ আছে তেতিয়া তেওঁলোক গৈ আপোনাৰ ঘৰৰ পৰা কিন্তু গছকেইটালকে দাঙি লৈ নাহে তেতিয়া কি কৰিব সেই মানুহকেইজন সেই বেপাৰীকেইজন আপোনাৰ তালৈকে যাব আপোনাৰ তাতেই ভাড়াঘৰৰ ব্যৱস্থা কৰি ল'ব তাতেই গছকেইডাল কাটি কুটি টুকুৰা টুকুৰ কৰি একেবাৰে মিহি কৰি আপোনাৰ এক বস্তা বা বেগত এটা চুটকেছত মালখিনি ভৰাই লৈ গুচি আহিব আৰু আপোনাকো দি আহিব লাখৰ ঘৰত টকা কিন্তু যদি আপুনি সেই ব্যৱস্থাটো কৰিবলৈ যায় তেতিয়াহ'লে প্ৰথম কথা হ'ল আপুনি সাঁচি গছৰ সম্প্ৰসাৰণ কৰিবই লাগিব আপোনাৰ অঞ্চলটোত বহুত মানুহক সাঁচি গছ কৰিবৰ কাৰণে উৎসাহিত কৰিব লাগিব আৰু প্ৰত্যেকৰে গছবিলাক ডাঙৰ হ'ব লাগিব স্বাভাৱিকতে তেতিয়া আপোনাৰ ঘৰলৈ সাঁচি বেপাৰী যাব আৰু আপোনাৰ ঘৰতো যদি নাথাকে আপুনি যদি থাকিবলৈ ব্যৱস্থা কৰি দিয়ে থাকি ল'ব মাল নিষ্কাশন কৰিব আৰু আপোনাক সকলোখিনি মাল লৈ বিক্ৰী আহিব যদি আপোনাৰ এডালেই গছ ডাঙৰ হৈছে বা দুডালেই গছ ডাঙৰ হৈছে তেনেকুৱা হৈছে কাৰণ ফুৰিবলৈ আহি পেলাই নি বিভিন্ন জেগাৰ পৰা সাঁচি গছ সংগ্ৰহ কৰি নি ঘৰত ৰুইছে নতুন জেগা পায় নতুন হাৱা পানী পায় গছজোপা হাও হাওকৈ ডাঙৰ হৈ আহিছে আৰু শেষত বেপাৰী নাই আপুনি নিজেই চিন্তা কৰকচোন বেপাৰী নাথাকিবই কাৰণ এডাল গছৰ কাৰণে কেতিয়াও বেপাৰী নাযায় হেল্ল' বন্ধু এইখিনিয়ে কথা সাঁচি খেতি কৰিবলৈ হ'লে লাখ লাখ টকা পাব সঁচা কিন্তু সাঁচি গছৰ ওপৰত বহুতখিনি নলেজ থাকিব লাগিব আৰু কিছুমান কৌশল খটুৱাবই লাগিব আমি এতিয়া সাঁচি গছত বহুত দাম পাওঁ আমি কিন্তু সন্তুষ্ট নহয় কাৰণ আমি এইটো কাৰণে সন্তুষ্ট নহয় আমি এটা পুলি যেতিয়া আমি ভাবোঁ যে এইটো পুলিত পাঁচ লাখ টকা পাব লাগে কিন্তু সেইটো পুলি আমি ডেৰ লাখ টকাতে দি দিবলগীয়া হয় কাৰণ খাচী গছত মানে সাংঘাতিক ধৰণে আমাৰ ইয়াত পোকে ধৰে ইমানেই পোকে ধৰে যে গছ পুলিটো মৰি যোৱাৰ উপক্ৰম হয় যিটো যদি এইবাৰ নিবিিকোঁ তেতিয়া মৰিয়ে যাব কাৰণ সাঁচি গছত পোকে ধৰা মানে সাঁচি গছজোপাৰ লাইফ ফিনিছ কাৰণ যদি কেনেবাকৈ সেই সাঁচি গছৰ মালখিনি ধ্বংস কৰি পেলানি গছজোপা আগবাঢ়ি যায় তেতিয়া মাল ফিনিছ মানে সমস্যা যদি পোকে বেছিকৈ ধৰে গছ ফিনিছ যদি মাল বেছিকৈ ধৰে আগৰ বেছিকৈ হয় তেতিয়া গছ ফিনিছ গতিকে আমি কি কৰিম বিপদত পৰি যাওঁ গতিকে আমি বহুত টকা পাম বুলি আশা কৰি থকা গছডালো পোকে ধৰাৰ লগে লগে এবছৰৰ ভিতৰতে আমি দি দিবলগীয়া হয় গতিকে সেইবিলাক সমস্যা ফেচ কৰিবই লাগিব সেইবিলাকৰ মাজেদি আমি আগবাঢ়ি গৈ থাকিব লাগিব যে কি নহওক এইটো বতৰতে আপুনি খাচী পুলি সংগ্ৰহ কৰক আপুনি যিটো অঞ্চলত প্ৰচুৰ মাল ধৰে যিটো অঞ্চলত প্ৰচুৰ মাল ধৰে সাঁচি কছত তেনেকুৱা অঞ্চলৰ পৰাই আপুনি খাচী পুলি সংগ্ৰহ কৰক আৰু আপুনি কেতিয়াও এতিয়া খাচী পুলি নুৰোব বহুত মানুহে ৰুইছে কিন্তু আপুনি নুৰোব আপুনি পুলিখিনি এবছৰ ৰাখি দিয়ক প্ৰয়োজন হ'লে আপুনি দুবছৰো ৰাখি দিব পাৰে মই আপোনালোকক অতি সোনকালে দেখুৱাই আছোঁ দুবছৰ তিনি বছৰ কেনেকৈ বেডিট বুলি ৰাখি থয় মই আপোনালোকক দেখুৱাই আছোঁ আৰু আপোনালোকে মোৰ ভিডিঅ'বিলাকৰ পৰা যদি অকণমানো উপকৃত হৈছে তেতিয়া মোৰ শ্ৰম সাৰ্থক হৈছে বুলি ধৰি আজিলৈ আহোঁ ধন্যবাদ